नमस्कार এই মুহূৰ্তত আহি পৰিছে সন্ধিয়াৰ বহুকেইটা গুৰুত্বপূৰ্ণ খবৰ আজি হৈছে 22 জুলাই অসমৰ লগতে ভাৰতৰ বিভিন্ন প্ৰান্তৰ পৰা কেইবাটাও গুৰুত্বপূৰ্ণ খবৰ যুগুতোৱা হৈছে আৰু এই ধৰণৰ খবৰ সমূহ তু চাবৰ কাৰণে চেনেলটো সাবস্ক্রাইব কৰি ভিডিঅটোত এটা কৈ লাইক কৰি দিব তেন্তে আহক দৰ্শকসকল আজিৰ সন্ধিয়াৰ খবৰ কেইটা আৰম্ভ কৰো এই মুহূৰ্তত দিবলৈ লৈছো সন্ধিয়াৰ প্ৰথমটো খবৰ হৈছে সাফল্য 500ৰ ভিতৰতে 500 নম্বৰ লাভ কৰিছে দেখৰ ভিতৰত শীৰ্ষত তাইনাই আজি গোহিত হৈছে CBSEৰ দাদক শ্ৰেণীৰ পৰীক্ষাৰ ফলাফল আৰু এই ফলাফল ঘোষণা কৰা অনুসৰি এইবাৰ একোৰাকী ছাত্ৰীয়ে লাভ কৰিছে বৃহৎ সাফল্য উত্তৰ প্ৰদেশৰ বুলন্দ চহৰৰ তানিয়াই লাভ কৰিছে বৃহৎ সাফল্য মুঠ 500 নম্বৰৰ ভিতৰত লাভ কৰিছে 500 আৰু কেৱল তানিয়াই নহয় এইবাৰ ফলাফলত ছাত্ৰীয়ে ছাত্ৰতকৈও আগত থাকে এইবাৰ পৰীক্ষাৰ ফলাফল অনুসৰি মুঠ উত্তীৰ্ণৰ হাৰ হৈছে 92.71 ইয়াৰ ভিতৰত ছাত্ৰীৰ উত্তীৰ্ণৰ হাৰ হৈছে 97.04 আনহাতে ছাত্ৰৰ উত্তীৰ্ণৰ হাৰ হৈছে 92.71 500 নম্বৰ প্ৰাপ্তৰে তাইনাই শীৰ্ষত থকাৰ লগতে দ্বিতীয়ত আছে ভূমিকা গুপ্তা ভূমিকায়ো লাভ কৰে 500ৰ ভিতৰত 499 নম্বৰ এই মুহূৰ্তত দিবলৈ লৈছো সন্ধিয়াৰ 2 নম্বৰ খবৰটো দৰ্শকসকল নিখৈক্ষ হত্যাকাণ্ড সংঘটিত হৈছে পিতৃৰ দাৰ ঘাপত প্ৰাণ গৈছে পুত্ৰৰ এই ঘটনা সংঘটিত হৈছে নোৱাগাঁও জিলাৰ কামপুৰত পিতৃয়ে হত্যা কৰিলে পুত্ৰৰ নোৱাগাঁওৰ বৰকলাত এই চাঞ্চল্যকৰ হত্যাকাণ্ড সংঘটিত হৈছে জানিবলৈ পোৱা মতে দীৰ্ঘদিন ধৰি সুৰাপান কৰি উদ্দিষ্ট কৰি আহিছিল নিহত পুত্ৰই সুৰাপান কৰি পিতৃক দাৰে গাপ আক্ৰমণ কৰে পুত্ৰই পাছত একেখন দাৰে পিতৃয়ে গপিয়াই গপিয়াই হত্যা কৰে নিজ পুত্ৰক নিহত পুত্ৰজনৰ নাম হৈছে বিজেন্দ্ৰ সিং আৰু হত্যাকাৰী পিতৃৰ নাম শ্যামশেৰ সিং বুলি জানিব পৰা গৈছে ঘটনাস্থলীত আৰক্ষীৰ লোক উপস্থিত হৈ সমগ্ৰ ঘটনা তদন্ত কৰি হত্যাকাৰী পিতৃক আটক কৰিছে এই মুহূৰ্তত দিবলৈ লৈছো সন্ধিয়াৰ আন এটা খবৰ দৰ্শকসকল অসম চৰকাৰৰ পৰিবহণ বিভাগে কাৰ্যালয়লৈ নোযোৱাকৈ বাহন পঞ্জীকৰণ প্ৰমাণ পত্ৰ আৰু ড্ৰাইভিং লাইচেন্স ইছ্যু কৰাৰ বাবে এক নতুন অনলাইন প্ৰণালী আৰম্ভ কৰিছে পৰিবহণ সচিব আদিল খানে কয় উপচলিত চিপ আধাৰিত স্মাৰ্ট কাৰ্ডৰ ঠাইত কিউ আৰ কোড আধাৰিত পঞ্জীকৰণ প্ৰমাণ RCO আৰু ড্ৰাইভিং লাইচেন্স ইছ্যু কৰাৰ বাবে নতুন প্ৰণালী আৰম্ভ কৰা হৈছে তেওঁ লগতে কয় কেন্দ্ৰীয় পথ পৰিবহণ মন্ত্ৰালয়ৰ অধিসূচনাৰ আধাৰত আগবঢ়োৱা হৈছে নতুন প্ৰক্ৰিয়া অনুসৰি এই প্ৰক্ৰিয়া কাৰ্যকৰী হলে DTO অফিচলৈ কাগজ পত্ৰ জমা দিয়া মাচুল জমা দিয়া আৰু প্ৰিণ্টেড ড্ৰাইভিং লাইচেন্স বা RC লবৰ বাবে বাৰম্বাৰ অহাৰ প্ৰয়োজনীয়তা নাথাকে এনেদৰে মন্তব্য কৰে এই মুহূৰ্তত দিবলৈ লৈছো সন্ধিয়াৰ আন এটা খবৰ দৰ্শকসকল গোৱালপাৰাত কৰুণ ঘটনা বন্য অস্থিৰ আক্ৰমণত দুজনৰ মৃত্যু হৈছে গোৱালপাৰাৰ লক্ষীমপুৰত এই কৰুণ ঘটনা সংঘটিত হৈছে অব্যাহত আছে হাতী মানুহৰ ভয়ংকৰ সংঘাত পুনৰ বন্য অস্থিৰ আক্ৰমণত প্ৰাণ গৈছে দুজনৰ হাতীৰ আক্ৰমণত নিহত লোক দুজন ধামৰ বিল গাঁৱৰ নিজাম আৰু গোৱালকুলি গাঁৱৰ ছানি হাজম আনহাতে এই হাতীৰ আক্ৰমণত আহত হৈছে মনসুৰা বেগম আৰু খাৰজিনা বিবি নামৰ দুগৰাকী মহিলা সৰ্বমুঠ 19 জনৰ প্ৰাণ গল বন্য অস্থিৰ আক্ৰমণত আনহাতে বনৰীয়া হাতীৰ উদৰ ক্ষেত্ৰত চৰম ব্যৰ্থ হৈছে মন্ত্ৰী পৰিমল শুক্লপদ্যৰ বন বিভাগ জানিবলৈ পোৱা মতে যোৱা নিশা 18টামান হাতীৰ বৃহৎ জাক এটাই ধামৰ বিল আৰু গোৱালগুলি গাঁৱত সন্ত্ৰাস চলাইছিল এই মুহূৰ্তত দিবলৈ লৈছো সন্ধিয়াৰ পৰৱৰ্তী খবৰটো দৰ্শকসকল ৰাষ্ট্ৰপতি হিচাপে নিৰ্বাচিত হোৱাৰ পিছতে দ্ৰৌপদী মুৰ্মুক শুভেচ্ছা জ্ঞাপন কৰিছে গৃহমন্ত্ৰী অমিত শ্বাহে টুইটাৰ যোগে কেন্দ্ৰীয় গৃহমন্ত্ৰীগৰাকীয়ে লিখি কয় অতি সাধাৰণ জনজাতীয় পৰিয়ালৰ পৰা অহা NDAৰ প্ৰাৰ্থী দ্ৰৌপদী মুৰ্মুক
भारत राष्ट्रपति हिसाबे निर्वाचित हुआ तो समग्र देशर बाबे गौरवर कथा देखतो शुभेच्छा जानाइछो एई विजये संकल्प वास्तवित करार लगते जनजातीय समाज सबलीकरणर दिशत एक माइलर खुटी एई मंतव्य करे राज्यर गृहमंत्री तथा देशर गृहमंत्री अमित शाह। এই মুহূর্ত দিবলৈ লৈছো সন্ধিয়ার আন এটা খবর, দর্শক সকল এটা আন্তরাষ্ট্রীয় খবর। যোৱা 14 জুনৰ পৰা পাকিস্তানত হোৱা ধাৰাকাৰ বৰষুণৰ ফলত এই পৰ্যন্ত কমেও 282 জন লোকৰ মৃত্যু হোৱাৰ লগতে 211 জন লোক আহত হোৱাৰ তথ্য প্ৰকাশ পাইছে। ৰাষ্ট্ৰীয় দুৰ্যোগ ব্যৱস্থাপনা প্ৰাধিকৰণে এই তথ্য প্ৰদান কৰিছে। দেশখনৰ এখন আগশাৰীৰ বাতৰি কাকতত প্ৰকাশ পোৱা প্ৰতিবেদন অনুসৰি মৃত্যু হোৱা লোকসকলৰ ভিতৰত আছিল 160গৰাকী মহিলা আৰু শিশু। দৰ্শকসকল, তথ্য অনুসৰি বৰষুণৰ ফলত সমগ্ৰ দেশত 5,500ৰো অধিক ঘৰ, কেইবাখনো দলং আৰু বহু ব্যৱসায়ী প্ৰতিষ্ঠান ক্ষতিসাধন হৈছে। ইয়াৰ উপৰিও দেশখনৰ দক্ষিণ পশ্চিম বেলুচিস্তান প্ৰদেশৰ পৰা অধিকাংশ ক্ষতি আৰু হতাহতৰ খবৰ আহিছে। ইয়াৰে 88জন লোকৰ মৃত্যু হোৱাৰ লগতে 62জন আহত হৈছে বুলি জানিব পৰা গৈছে। আজিৰ সন্ধিয়াৰ আন এটা খবৰ হৈছে শ্ৰীলংকাত অনুষ্ঠিত হ'বলগীয়া এছিয়া কাপ সংযুক্ত আৰব এমিৰেটছলৈ স্থানান্তৰিত কৰা হৈছে। বিচিচিআইৰ অধ্যক্ষ সৌৰভ গাংগুলীয়ে এই কথা প্ৰকাশ কৰিছে। বৰ্ডৰ শীৰ্ষ পৰিষদৰ বৈঠকৰ পিছত সাংবাদিকৰ আগত গাংগুলীয়ে কয় যে এছিয়া কাপ সংযুক্ত আরব এমিরেটস অনুষ্ঠিত হব, কারণ এইটাই একমাত্র স্থান যত বর্ষণ হওয়ার সম্ভাবনা নাই। শ্রীলঙ্কা ক্রিকেট বুধবার এশিয়ান ক্রিকেট কাউন্সিলক অবগত করা যে দেশের অর্থনৈতিক আর রাজনৈতিক সংকল্পর বাবে বোর্ডে আগন্তক টি টুয়েন্টি সংস্করণ এতিয়াও এশিয়া কাপ আয়োজন করিব পৰা অবস্থান নাই। গভীর আর্থিক সংকটনের বাবে শ্রীলঙ্কা ক্রিকেটে শেহতীয়াকৈ লঙ্কা প্রিমিয়ার লীগর তৃতীয় সংস্করণও পিছুয়াই দিছে। উল্লেখযোগ্য যে 27 আগস্টৰ পৰা 21 ছেপ্টেম্বৰলৈ অনুষ্ঠিত হব এশিয়া কাপ টি টুয়েন্টি। আর আগন্তক টি টুয়েন্টি বিশ্বকাপর দৃষ্টিকোণৰ পৰা এশিয়ার দলসমূহৰ বাবে এশিয়া কাপ অতি গুরুত্বপূর্ণ হব, এই মন্তব্য করে সৌরভ গাঙ্গুলীয়ে। দর্শকসকল, এই ভিডিওটোর মাধ্যমে সন্ধিয়ার এই কেইটা খবর আপনার আগত দিবলৈ চেষ্টা করিল। যদি ভিডিওটি ভাল লাগে লাইক কমেন্ট করবলৈ নাপাহৰিব। ধন্যবাদ।